हेलो एवरीवन, क्लास सिक्सर अनुशीलनी वान आम कमप्लीट करलो। जिस चेप्टार वान कमप्लीट अनुशीलनी चुना ना भिडिओ डेसक्रिप्शन तलब दी दीम गति के जिस चुना ना चाय लगभग ठीक है। इतना आम अनुशीलनी टू एर पाँच नम्बर दुई पूर्ण संख्या। पूर्ण संख्या मानी कि सकते जाना शून्य पर आरम्भ हो आटाबी स्वाभाविक संख्या आम कम पूर्ण संख्या कम ठीक है। पूर्ण संख्या अर्थात शून्य एक दुई तीन चार तैनक असीम संख्यक गई थको ठीक है। कितना शून्य तो थे आम पूर्ण संख्या कम और स्वाभाविक संख्या मानने जाना स्वाभाविक संख्या मानने एक आरम्भ कर आटाबी संख्य स्वाभाविक संख्या अर्थात गणना संख्याबूर आम स्वाभाविक संख्या कम। इतना प्रश्न तो आज प्रथम आटको सौ स्वाभाविक संख्या कि मैं कल स्वाभाविक संख्या एक आरम्भ है गति के आटको सौ स्वाभाविक संख्या हम एक बुझला। आटको सौ पूर्ण संख्या तो कि आटको सौ पूर्ण संख्या हमें जिरो हम आटको सौ पूर्ण संख्या सदा जिरो है। तीन नम्बर आज दहतक सौ पूर्ण संख्या क्या लिखा दहतको कि पूर्ण संख्या आज सौ शून्य आए एक आए दुई आए तीन चार पाँच छः सत आठ न गति एक दहतको सौ पूर्ण संख्या दुश पाँच और दुश ऊर मजर पूर्ण संख्या क्या लिखा इतना कैसे मजर पूर्ण संख्या क्या आज लिख गए आम दुश पाँच और दुश ऊर मजर जो लिख दुश छः हम दुश सत हम दुश आठ दुश न दुश दह दुश एगार दुश बार दुश तेर दुश चौध दुश पंदर दुश षोल और दुश सोतर ठीक है। आम सीसे दुश पाँच और दुश ऊर मजर पूर्ण संख्या गति के संख्या क्या आम पूर्ण संख्या आम जी कैसे आम तार मते करूँ ठीक है। पाँच नम्बर आज से तेरह हजार सतश निरानब्बे ठीक पिछर चार क्रमिक पूर्ण संख्या लिख अर्थात इार पिछर चार संख्या कि हम आम लिख तेरह हजार सतश निरानब्बे पिछर संख्या हम तेरह हजार आठश हमने सतश निरानब्बे पिछत कि आठश हो जा तेरह हजार आठश एक तेरह हजार आठश दुई तेरह हजार आठश तीन अर्थात आम चार कैसे एट दूटा तीन चार पाँच ठीक है। ছয় নম্বৰত আছে এশ দহ আৰু এশ আঠসত্তৰৰ মাজত কিমানটা পূৰ্ণ সংখ্যা আছে এতিয়া মাজত কৈছে এশ দহ আৰু এশ আঠসত্তৰৰ মাজত গতিকে আমি ডাঙৰটো বা আমি সৰুটো বিক কৰি দিম ঠিক আছে। প্ৰথম ডাঙৰটো বা সৰুটো বিক কৰি দিলে হ'ব এইট আৰু হাতৰ পাত গ'লে ছিক্সটি এইট। এতিয়া চোৱা ছিক্সটি এইটটা নহয় ইয়াত মাজত বুলি যেতিয়া ক'ব এটা কি হ'ব মাইনাছ হৈ যাব ঠিক আছে। ছিক্সটি এইট মাইনাছ ওৱান টোটেল আনচাৰ হ'ব ছিক্সটি ছেভেনটা। কিতাবত তোমালোকৰ ভুলকৈ আছে তাত ছিক্সটি নাইন আছে ছিক্সটি নাইনটো কেতিয়াও হ'ব নোৱাৰে যেতিয়া মাজত বুলি ক'ব মাজত হ'লে এটা মাইনাছ কৰিব লাগিব তেতিয়া টোটেল হ'ব ছিক্সটি ছেভেনটা। সাত নম্বৰত আছে দুই হাজাৰ পাঁচশ পঞ্চাছৰ পৰা তিনি হাজাৰ সাতশ আশীলৈ মুঠতে কিমানটা পূৰ্ণ সংখ্যা আছে এটা মাজত বুলি কোৱা নাই ইয়াত লৈ বুলি আছে গতিকে দুহেজাৰ পাঁচশ পঞ্চাছৰ পৰা ইমানলৈ টোটেল এইটো ধৰিব লাগিব এইটো ধৰিব লাগিব ঠিক আছে। টোটেল যদি আমি কৰোঁ থ্ৰী ছেভেন এইট জিৰ' মাইনাছ টু ফাইভ ফাইভ জিৰ' ঠিক আছে এইটো যদি কৰোঁ টোটেল হ'ব আঠৰ পৰা পাঁচ গ'লে তিনি সাতৰ পৰা পাঁচ গ'লে দুই আৰু তিনিৰ পৰা দুই গ'লে এক ওৱান টু থ্ৰী জিৰ' অৰ্থাৎ বাৰশ ত্ৰিছটা হ'ল আৰু এটা আমি কি কৰিব লাগিব যোগ কৰিব লাগিব কাৰণ ইয়াত কৈছে দুহেজাৰ পাঁচশ পঞ্চাছৰ পৰা অৰ্থাৎ এইটো ধৰিব লাগিব এইটো ধৰিব লাগিব তেতিয়া টোটেল হ'ব বাৰশ একত্ৰিছটা। কথাটো বুজিলানে যেতিয়া ক'ব আমুকৰ পৰা আমুকলৈ মুঠতে কিমানটা পূৰ্ণ সংখ্যা থাকে তেতিয়া আমি যিটো থাকিব সংখ্যা আমি সেই শেষৰ সংখ্যাটোলৈকে ধৰিব লাগিব আৰু যেতিয়া ক'ব মাজত মাজত বুলি যেতিয়া কৰে কেৱল মাজৰ সংখ্যাকেইটা আমি ধৰিব লাগিব যেতিয়া মাজৰ বুলি ক'ব তেতিয়া এটা মাইনাছ ওৱান হ'ব আৰু যেতিয়া মুঠতে ইমানৰ পৰা ইমানলৈ মুঠতে কিমানটা পূৰ্ণ সংখ্যা থাকিব সেইটো হ'ব প্লাছ ওৱান ঠিক আছে। এইটো মনত থাকিব তোমালোকৰ আৰু এই আনচাৰটো তোমালোকৰ কিতাপত ৰং আনচাৰ হৈ আছে গতিকে শুদ্ধ কৰি ল'বা ঠিক আছে। তলৰ প্ৰতিটো সংখ্যাৰে পূৰ্ৱৱৰ্তী পূৰ্ণ সংখ্যাটো লিখা অৰ্থাৎ পূৰ্ৱৱৰ্তী মানে আগৰ ঠিক আছে। পূৰ্ৱৱৰ্তী মানে কি হ'ব আগৰ হ'ব আৰু যদি পৰৱৰ্তী কয় তেতিয়া আমি পিছৰ এইটো ন নম্বৰ কুৱেশ্যনত কৰিম। ইয়াত পূৰ্ৱৱৰ্তী সংখ্যা হ'ব আগৰ বুলি ক'লে আমি কি কৰিব লাগিব ইয়াৰ পৰা এক এটা বিগ কৰি দিব লাগিব বেলেগ একো কাম নাই ঠিক আছে। ছিক্স ছেভেন ফিফ ছেভেন তেনেকৈ
ইয়ার এটো যদি আমি মাইনাস করে দো ওয়ান এটা তেতিয়া হয়ে যাব 8789 অর্থাৎ পূর্ববর্তী সংখ্যাটো এটো তেনেকৈ 10,000 আমি যদি ওয়ান বিগ করে দো 9999999 এটো এটা পূর্ববর্তী সংখ্যা হবে পূর্ববর্তী সংখ্যা মানে আমি মাইনাস করব লাগিব আৰু পৰৱৰ্তী বুলি কৈছে নেক্সট কুৱেশ্চনটো 99 কুৱেশ্চনত পৰৱৰ্তী সংখ্যা লিখা অৰ্থাৎ ইয়াৰ লগত প্লাস ওয়ান এটা হ'ব ঠিক আছে আগত মাইনাস ওয়ান হৈছিলে আগত মাইনাস ওয়ান এইটোত প্লাস ওয়ান হ'ব 1015ৰ লগত আমি ওৱান এটা যোগ কৰিম এতিয়া পাম 1016 তেনেকৈ 8999ৰ লগত ওৱান এটা যোগ কৰিম আৰু এইটো পাম আমি 1000 হয়নে 8999ৰ লগত এক যোগ কৰিলে 9000 হ'ব তেনেকৈ 1000,000ৰ লগত চৰি 1,00,000ৰ লগত এইটো 1,00,000 হয় 1,00,000ৰ লগত যদি আমি 1,00,000ৰ লগত যদি আমি এক যোগ কৰোঁ তেতিয়া হ'ব 100001 হয়নে বুজি পালা এইখিনি আমাৰ আছিলে 99টোত আছে সত্য নে অসত্য লিখা মই পোনে পোনে কিতাপৰ পৰা বুজাই দিছোঁ তোমালোকক শূন্য এটা স্বাভাৱিক সংখ্যা শূন্য এটা স্বাভাৱিক সংখ্যা হ'ব নোৱাৰে গতিকে এইটো অসত্য হ'ব কাৰণ শূন্যটো এটা পূৰ্ণ সংখ্যা এক পূৰ্ণ সংখ্যা নহয় একটো পূৰ্ণ সংখ্যা নহয় কৈছে একটো কিন্তু পূৰ্ণ সংখ্যা হয়নে শূন্যৰ পৰা আৰম্ভ কৰি এটাইবিলাক সংখ্যাই পূৰ্ণ সংখ্যা গতিকে এইটো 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 সত্য হ'ব ঠিক আছে এইটো অসত্য হ'ব এইটো অসত্য লিখিবা তিনি শূন্যৰ বাহিৰে বাকী সকলোৰে পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা শূন্যৰ বাহিৰে বাকী সকলোবোৰ পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা এইটো সত্য কথা শূন্যৰ বাহিৰে বাকী সকলোবোৰ স্বাভাৱিক সংখ্যা 1, 2, 3, 4 সব স্বাভাৱিক সংখ্যা গতিকে সত্য হ'ব একৰ পূৰ্ৱৱৰ্তী সংখ্যাটো এটা পূৰ্ণ সংখ্যা একৰ পূৰ্ৱৱৰ্তী সংখ্যাটো এটা পূৰ্ণ সংখ্যা 0 হয় পূৰ্ণ সংখ্যাৰ সংখ্যা সীমিত পূৰ্ণ সংখ্যাৰ সংখ্যা সীমিত নহয় অসীম সংখ্যক আছে সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা হ'বনে নিশ্চয় সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা হ'ব একটো পূৰ্ণ সংখ্যা দুইটো পূৰ্ণ সংখ্যা তিনি তেনেকৈ গৈ থাকিব 799ৰ পৰৱৰ্তী সংখ্যাটো 800 এইটো পৰৱৰ্তী সংখ্যাটো 800 হয় পৰৱৰ্তী হ'লে প্লাছ ওৱান কৰিব লাগিব এক আটাইতকৈ সৰু পূৰ্ণ সংখ্যা এক আটাইতকৈ সৰু পূৰ্ণ সংখ্যা নহয় শূন্য আটাইতকৈ সৰু পূৰ্ণ সংখ্যা এটা দুটা অংক বিশিষ্ট সংখ্যাৰ পৰৱৰ্তী সংখ্যাটো সদায় এটা দুটা অংক বিশিষ্ট সংখ্যা হয় এইটো অশুদ্ধ হ'ব কাৰণ চোৱা এটা দুটা অংক বিশিষ্ট সংখ্যা যদি আমি 99 লওঁ তাৰ লগত যদি মানে তাৰ কৈছে সেই সংখ্যাটো পৰৱৰ্তী সংখ্যাটো সদায় দুটা অংক বিশিষ্ট সংখ্যা ইয়াৰ লগত পৰৱৰ্তী সংখ্যা 1 হয় এক যোগ কৰিলে 100 হৈ যাব 100টো হ'ব জানো দুটা অংক বিশিষ্ট তিনিটা অংক বিশিষ্ট হ'ব গতিকে এইটো অশুদ্ধ যিকোনো দুটা পূৰ্ণ সংখ্যাৰ মাজত সদায় এটা পূৰ্ণ সংখ্যা থাকে এইটো অশুদ্ধ হ'ব পূৰ্ণ সংখ্যা নাথাকিব পাৰে কাৰণ ইয়াত সদায় ৱৰ্ডটো ইয়াত মেনশ্যন কৰিছে গতিকে সদায় যদি কয় এইটো অশুদ্ধ হ'ব ঠিক আছে সংখ্যাৰেখাত 25 সংখ্যাটো 23ৰ সোঁফালে থাকে 25, 23ৰ সোঁফালে থাকিব কৈছে নিশ্চয় 23, 24, 25 হয়নে এইটো 23 এইটো 24 এইটো 25 সোঁফালে থাকে এইটো শুদ্ধ হ'ব ঠিক আছে সংখ্যাৰেখাত এ সংখ্যাটো 3ৰ বাওঁফালে থাকিলে এ লেছ দেন 3 হ'ব সংখ্যাৰেখাত এ সংখ্যাটো 3 হয় সংখ্যাৰেখাত যদি এ সংখ্যাটো এ যদি থাকে 3ৰ বাওঁফালে হয়নে এইটো থাকিলে এইটো শুদ্ধ হ'ব ঠিক আছে এইটো আনচাৰটো শুদ্ধ বাকী এইখিনি আছিলে আমাৰ আৰু ইয়াৰ পিছত আমি নেক্সট অনুশীলনী কৰিম গতিকে কানেক্টেড হৈ থাকিবা আৰু চেনেলটো যিসকল নতুন গাইছা ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰি দিবা থেংক ইউ আকৌ নেক্সট ভিডিঅ' লগ পাম